The morning show, আমি the big political breaking আপোনাক জনায় আছো রকিবুল হুসেনৰ নাম চৰ্চাত এই মুহূৰ্তত অগপলৈ যাব নেকি রকিবুল হুসেন ইতিমধ্যে প্ৰতিক্ৰিয়া পুনপুনীয়াকৈ প্ৰকাশ কৰিলে রকিবুল হুসেনে তেওঁ কংগ্ৰেছ দল ত্যাগ নকৰিবলৈ কৈছে তাৰ বাবে আমি অপেক্ষা কৰিব লাগিব কিন্তু এইখিনি মুহূৰ্তত আমি আপোনাক জনাও যে বিস্মিতা রকিবুলৰ নাম চৰ্চাত থকাৰ সময়তেই আন কেইবাজনো কংগ্ৰেছী নেতাই দল ত্যাগ কৰাৰ খবৰ চৰ্চাত আছে আৰু এইখিনি মুহূৰ্তত আমাৰ হাতত আছে তেনে কেইগৰাকীমান কংগ্ৰেছী নেতা তথা বিধায়কৰ নাম যিসকলে যে কোনো মুহূৰ্তত দল ত্যাগ কৰিব পাৰে এজন এজন কৈ নাইবা একেলগে দল ত্যাগ কৰিব পাৰে এই সকল কংগ্ৰেছীয়ে 2024ৰ আগত নহলেও 2026ৰ ভিতৰত কেইবাজনো আগশাৰীৰ কংগ্ৰেছ নেতাই দল ত্যাগ কৰাৰ সম্ভাৱনা আছে আৰু আমাৰ হাতত পৰা তথ্য অনুসৰি এই তালিকাত নাম আছে উদৰবন্দৰ কংগ্ৰেছ নেতা অজিত সিং বৰক্ষেত্ৰীৰ বিধায়ক দিগন্ত বৰ্মন মঙ্গলদৈৰ বিধায়ক বসন্ত দাস বতদ্ৰৱৰ বিধায়িকা শিৱামণি বৰা তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা ৰহাৰ বিধায়ক শশীকান্ত দাস ছয়গাঁৱৰ বিধায়ক ৰকিবুদ্দিন আহমেদৰ নামো চৰ্চাত আছে আৰু এই নেতা বিধায়কসকলৰ অধিকাংশই হয় বিজেপি নহয় অগপত যোগদান কৰাৰ সম্ভাৱনা আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বামনক সৈতে এইখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো বিপুল আপোনাৰ কাষলৈ আহিছো ৰাজ্যৰ ৰাজনীতি তুলপাৰ লাগিছে কংগ্ৰেছৰ খহনীয়া অব্যাহত আছে কংগ্ৰেছৰ ধুমুহা অব্যাহত আছে আৰু তেনে সময়তে এইবাৰ বিয়াগম বাঘা বাঘা নেতাই কংগ্ৰেছ দল ত্যাগ কৰাৰ খবৰে তুলপাৰ লগাইছে কংগ্ৰেছৰ ভিতৰচৰা বিপুল জয়ন্ত চাওক আপোনাৰ মাজে সময়ে এনেধৰণে কথা বতৰাবিলাক ওলাই থাকে যে কংগ্ৰেছৰ পৰা অমুকে AIDF-ত যোগদান কৰিব অমুকে বিজেপিত যোগদান কৰিব আৰু তেনেধৰণে আচলতে আপুনি যিসকলৰ নাম ক'লে তেওঁলোকে কোনো এই মুহূৰ্তলৈকে মুখ খোলা নাই আপোনাৰ ৰকিবুল হুছেইনে কিছু সময় আগতে কৈছে যে মই কংগ্ৰেছত থাকিম অৱশ্যে এটা কথা যে ৰিপুণ বৰাই যেতিয়া তৃণমূল কংগ্ৰেছত যোগদান কৰিছিল তাৰ আগদিনাখনলৈ তেওঁ কৈ আছিলে যে মই সদায়ে কংগ্ৰেছ কৰি যাম গতিকে ৰাজনৈতিক নেতাসকলৰ কথা বতৰাবোৰ বিশ্বাস কৰিব নোৱাৰি কাৰণ তেওঁলোকে আগদিনাখন এটা কথা কয় আকৌ পিছদিনাখন এটা কথা কয় কিন্তু আমি যদি তাহানিৰ পৰা চাওঁ তেতিয়াহ'লে এনেধৰণে দল ত্যাগ কৰাৰ যি ধুম এই ধুম আগতেও উঠিছিলে যেতিয়া 1985ত অসম গণ পৰিষদৰ চৰকাৰ চলিছিলে তেতিয়া তাৰপিছতে ভৰত চন্দ্ৰ নৰহে কংগ্ৰেছত যোগ দিছিলে দেৱবৰাই কংগ্ৰেছত যোগ দিছিলে আৰু তাৰপিছত এনেধৰণৰ পৰম্পৰা চলি আছিলে অসম গণ পৰিষদ দলটো এক প্ৰকাৰ খালী হৈ গৈছিলে চন্দ্ৰমোহন পাটোৱাৰীৰ পৰা আৰম্ভ কৰি গৰিষ্ঠ সংখ্যক নেতাই বিজেপিত যোগদান কৰিছিলে গতিকে সেই তাহানিৰ 85ৰ পৰা এই পৰম্পৰাটো চলি আহিছিলে যে দল ত্যাগৰ যিটো ধুম আৰু পৰৱৰ্তী সময়ত আমি দেখিছিলোঁ যে এতিয়া যেতিয়া তৰুণ গগৈ চৰকাৰ গঠন কৰিছিলে তেতিয়া অপূৰ্ব ভট্টাচাৰ্য আদিকো অসম গণ পৰিষদ দলৰ পৰা কংগ্ৰেছত যোগদান কৰাইছিলে তাৰপিছত 2016 চনৰ পৰা যেতিয়া এতিয়া বিজেপি চৰকাৰ হৈ গ'ল তেতিয়া ফণীধৰ তালুকদাৰকে আৰম্ভ কৰি আপোনাৰ মৰিয়নীৰ বা ৰূপজ্যোতি কুৰ্মী বা আপোনাৰ তেনেধৰণে থাওৰা সমষ্টিৰ বা সুশান্ত তেওঁসকল নেতা গৈছিলে আৰু এতিয়া যিটো খবৰ ওলাইছে যোৱাকালিও পাঠশালাত ফণীধৰ তালুকদাৰে এটা বিস্ফোৰণ ঘটাইছিলে যে বহুসংখ্যক যিটো কংগ্ৰেছৰ বিধায়কে তেওঁলোকে কংগ্ৰেছত যদি বিজেপিত যোগদান কৰিব বা AIDF-ত যোগদান কৰিব আৰু তেখেতে এটা কথা কৈছিলে যে যিটো বিৰোধীৰ যিটো দল এই দলৰ মৰ্যাদা কংগ্ৰেছে হেৰুৱাব আৰু AIDF-এ প্ৰধান বিৰোধী দল হ'ব এনেধৰণৰ কথা তেখেতে কৈছিলে কিন্তু আচলতে তেখেতে ক'ত খবৰ পাইছিলে সেইটো তেখেতে গম পাব কিন্তু এটা কথা চাওক মই এই মুহূৰ্তত ক'ব পাৰোঁ যে এনেধৰণে গুণা কথা চলিলেও এজন বা দুজন বিধায়কে তেওঁলোকে যাব নোৱাৰে কাৰণ যিহেতু তেওঁলোকৰ হাতত 26জন বিধায়ক আছে গতিকে একেলগে যাব লাগিলে তেওঁলোকে প্ৰায় 7-8জন বিধায়ক যাব লাগিব নহ'লে বিধায়কৰ পদ খাৰিজ হ'ব আৰু এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে আপোনাৰ ভৱানীপুৰ সমষ্টিৰ সন্মানীয় ভৱানীপুৰ সমষ্টিৰ বিধায়ক ফণীধৰ তালুকদাৰ ডাঙৰীয়া আমি তেখেতৰ লগত কথা পাতিম আপোনাক লাইভত বিচাৰিছোঁ যোৱাকালি আপুনি এটা বিস্ফোৰণ ঘটাইছিলে যে কেইবাজনো কংগ্ৰেছৰ বিধায়কে যোগ দিব আপোনাৰ বিজেপিত আৰু AIDF-এ বিৰোধী দলৰ ভূমিকা পালন কৰিব আপুনি কি ক'ব সেই সম্পৰ্কে এই সম্পৰ্কে মানে একচুৱেলি তেনেকুৱা কোনো ধৰণৰ কথা ওলোৱা নাই কিন্তু দেখা গ'ল যে পথ পৰিৱৰ্তন হৈছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ বলিষ্ঠ পদক্ষেপত ভাৰতৰ ভিতৰতে সেইদিনাখন আমাৰ জ্যেষ্ঠ বিজেপি নেতা ৰাজনাথ সিং ছাৰে ক'লে যে গোটেই ভাৰতৰ ভিতৰতে বলিষ্ঠ পদক্ষেপেৰে আগবাঢ়িছে আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু গোটেই মানুহখিনি আমাৰ ৰাজনীতিৰ লগত জড়িত থকা মানুহে আপ্লুত হৈছে যে অসম এখন পৰিৱৰ্তন দেশ হ'ব অসম বহুত পৰিৱৰ্তনৰ দিশে আগবাঢ়ি গৈছে উন্নয়নৰ দিশে আগবাঢ়ি গৈছে সেইকাৰণে বাকী দলৰ নেতাখিনিও সন্ত্ৰাস হোৱা নাই
বাকী দলৰ নেতাখিনিও ভাবিছে যে অসম উন্নতি হ'ল, আমি লগত আছোঁ। সেই মৰ্মে ময়ো আহিলোঁ ইউ ডি এফৰ পৰা, কংগ্ৰেছৰ পৰা ৰূপজ্যোতি আহিলে, আৰু বহুত আহি আছে। কাৰণ কিয়, সকলোৰে উদ্দেশ্য যে অসম আগবাঢ়িব লাগে, আমাৰ সমষ্টি আগবাঢ়িব লাগে, মানুহখিনিৰ মানদণ্ড উন্নত হ'ব লাগে। সেইকাৰণে হয়তো আৰু কিছুমান মানুহ আহিব। দল ত্যাগ কৰি শাসনৰ দৃশ্য দললৈ গ'লে উন্নয়ন হয় নেকি? বা আপুনি কৈছে যোৱাকালি পাঠশালাতো আপুনি বিস্ফোৰণ ঘটাইছিলে যে বহুসংখ্যক বিধায়ক আহি আছে, আৰু কৈছিলে যে কংগ্ৰেছে বিৰোধীৰ মৰ্যাদা হেৰুৱাব, সেই সম্পৰ্কে কি ক'ব? আহিতো আছে, আহি থাকিব। কাৰণ কি, আমাক উন্নতি লাগে। আৰু এনেকুৱা বলিষ্ঠ পদক্ষেপ থকা মুখ্যমন্ত্ৰী আচলতে আমি পোৱা নাছিলোঁ, আমি পোৱা নাছিলোঁ, দেখা নাছিলোঁ। এতিয়া আমি ৰাজনীতিৰ লগত যায়েই নহয়, আমি নাগৰিক হিচাপে, এজন নাগৰিক হিচাপে ক'ব লাগিব যে এনেকুৱা বলিষ্ঠ এজন নেতাৰ ওচৰত সকলো থাকিব লাগে, আৰু থাকিম, আৰু থাকিব। এই মুহূৰ্তত আপোনাৰ হাতত কি খবৰ আছে, দুই এটা নাম অলপ ক'ব পাৰে নেকি? ধৰক নামটো নক'লেও ডাইৰেক্টলি অলপ আমাক ক্লু দিব পাৰে নেকি যে কোন কোন যোৱাৰ সম্ভাৱনা আছে ভাৰতীয় জনতা পাৰ্টিলৈ? নাই, তেনেকুৱা কোনো ক্লু নাই, বা তেনেকুৱা আমি কথা বতৰা ইমান ডাঙৰ ৰাজনীতিবিদ হোৱা নাই আমি কথা পাতি আনিব পাৰোঁ। গতিকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী, আমাৰ নেতা, আৰু তেখেতে এইবিলাক কৰি আছে। তেখেতৰ আচলতে গুণমুগ্ধ হৈ মানুহখিনি আহিবলৈ প্ৰস্তুত কৰিছে। আপোনাক যিটো কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিভিন্ন সময়ত ভূমাফিয়া বা মাটি দালাল এই ধৰণৰ আপোনাৰ বিৰুদ্ধে কথা উত্থাপন কৰে, তেওঁৰ সম্পৰ্কে আপোনাৰ প্ৰত্যুত্তৰ কি হ'ব? তেওঁৰ এইবিলাক বিপুল কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে। ইতিমধ্যে ফণীধৰ তালুকদাৰে বিস্ফোৰণ ঘটাইছিল যে ৰমজান মাহৰ পিছতেই ছজনকৈ কংগ্ৰেছৰ বিধায়কে কংগ্ৰেছ দল ত্যাগ কৰিব, হয়তো বিজেপিত যোগদান কৰিব, নতুবা এজিপিত যোগদান কৰিব এই খবৰ। আৰু ইতিমধ্যে সেই খবৰে তোলপাৰ লগাইছে ৰাজ্যৰ ৰাজনীতিত। ৰকিবুল হুছেইনৰ নাম এই মুহূৰ্তত চৰ্চাৰ তুংগত। বিপুল, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আমি পৰৱৰ্তী বুলেটিনত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু এনেদৰে এতিয়া অসমৰ ৰাজনীতিত তোলপাৰ লগাইছে কংগ্ৰেছৰ খহনীয়াৰ এই খবৰে। ধাৰাবাহিক বিপৰ্যয়, দলীয় অন্তৰ্কলহ, লবিকেন্দ্ৰিক ৰাজনীতিত বিধ্বস্ত হ'ল কংগ্ৰেছ। এজনৰ পিছত আনজন বাঘা বাঘা কংগ্ৰেছী নেতাই ত্যাগ কৰিবলৈ ওলাইছে কংগ্ৰেছ দল।